সকলকে পুনৰ স্বাগতম জনাইছোঁ মোৰ এডুকেশ্যনেল ইউটিউব চেনেল বিদ্যালয় অসমলৈ। আজি আমি এইখন ভিডিঅ'ত আলোচনা কৰিম পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ অধ্যায়ৰ তৃতীয়টো খণ্ড। আমি ইতিমধ্যে পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ দশমমান শ্ৰেণীৰ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত অধ্যায়ৰ প্ৰথম খণ্ড আৰু দ্বিতীয় খণ্ডৰ ভিডিঅ' আপলোড কৰিছোঁ, য'ত আমি কেইবাটাও বিষয়ৰ ওপৰত আলোচনা কৰিছোঁ। আজি তাৰ তৃতীয় খণ্ডৰ এইটো আমি ইয়াত আলোচনা কৰিম। দাপোন, আমি দাপোনৰ বিষয়ে অলপ আলোচনা কৰিছিলোঁ, আজি দাপোনৰ পৰাই হ'ব। দাপোন, মিৰৰ, দাপোন বা আইনা, মিৰৰ। এতিয়া আমি পাইছোঁ দাপোন দুই প্ৰকাৰৰ, কনকেভ মিৰৰ অৰ্থাৎ অৱতল দাপোন, কনকেভ মিৰৰ অৰ্থাৎ অৱতল দাপোন। অৱতল দাপোন কাক কয় আমি আলোচনা কৰিছোঁ, আৰু কনভেক্স, নম্বৰ টু কনভেক্স মিৰৰ, উত্তল দাপোন, কি উত্তল দাপোন, অৱতল দাপোন আৰু উত্তল দাপোন, অৱতল দাপোন আৰু উত্তল দাপোন, এই দুই প্ৰকাৰৰ দাপোন আমি পাইছোঁ। ঠিক আছে, এতিয়া আমি অৱতল দাপোনৰ ক্ষেত্ৰত, অৱতল দাপোন আমি ল'ম অৰ্থাৎ কনকেভ মিৰৰ আমি ল'ম। এই অৱতল দাপোনত, দাপোনৰ ক্ষেত্ৰত লক্ষ্যবস্তু সাপেক্ষে প্ৰতিবিম্ব ক'ত ৰাখিলে প্ৰতিবিম্বৰ স্থান ক'ত গঠন হয় অৰ্থাৎ প্ৰতিবিম্বটো ক'ত গঠন হয় ইত্যাদি বস্তুবোৰ আমি চিত্ৰৰ সহায়ত এই খণ্ডটোত আলোচনা কৰিবলৈ যত্ন কৰিম। ঠিক আছে, তো প্ৰথমে পোনপ্ৰথমে আমি জানো যে দাপোনত, অৱতল দাপোনেই হওক বা উত্তল দাপোনেই হওক, কনকেভ মিৰৰ হওক বা কনভেক্স মিৰৰ হওক, দাপোনৰ ক্ষেত্ৰত কি হয়, পোহৰ ৰশ্মিৰ প্ৰতিফলন ঘটে, পোহৰ ৰশ্মিৰ প্ৰতিফলন ঘটে, আৰু প্ৰতিফলনৰ পিছত পোহৰ ৰশ্মি কটাকটি কৰে, কোনো এটা বিন্দুত কটাকটি কৰে নতুবা কোনো এটা বিন্দুৰ পৰা কটাকটি করা যেন লাগে, কোনো একটা বিন্দু আপাতভাবে বা প্রকৃতভাবে কটাকটি করব। অবতল আর উত্তল দাপোন দুটার ক্ষেত্রে কইসো এটা বিন্দু কি হব, প্রতিবিম্ব গঠন হব, প্রতিবিম্ব বা ইমেজ গঠন হব। এটা আমি অবতল দাপোনের ক্ষেত্র বা দাপোনের ক্ষেত্র আমি জানো যে অ্যাঙ্গেল আই ইকুয়াল টু অ্যাঙ্গেল আর, আমি প্রতিফলনের নিয়মত পাইছোঁ, দুই নং নিয়মত কি পাইছোঁ যে প্ৰতিফলন কোণ আই আৰু আপতন কোণ আই আৰু প্ৰতিফলন কোণ আৰ সদায় সমান। আই এংগেল আই মানে এংগেল অফ ইঞ্চিডেণ্ট অৰ্থাৎ আপতন কোণ, আৰু অৰ্থাৎ অভিলম্ব আৰু আৱতিত ৰশ্মিৰ মাজৰ কোণটো হৈছে আপতন কোণ, আৰু এংগেল আৰ মানে হৈছে প্ৰতিফলিত প্ৰতিফলন কোণ, এংগেল অফ রিফ্লেকশন অর্থাৎ অবিলম্ব আর প্রতিফলিত রশ্মির মাজর কোণ হয়েছে আর। এটা আমি অবতল দাপনের ক্ষেত্রে আই ইকুয়াল টু আর আমি কেনকে পাও এটা অল্প জানিব লাগিব। প্রথমে আমি যিকো একটা অবতল দাপন আমি প্রথমে আঁকি লম, রোলার আর কম্পাসর হয় আমি আঁকি লম। প্রথমে মুখ্য অক্ষ, দাপনখনের মুখ্য অক্ষ আমি আঁকিলো, মুখ্য অক্ষ। ঠিক আছে, ইয়াৰ ওপৰত যিকোনো এটা বিন্দু আমি ল'ম ইয়াৰ ভাস্কেন্দ্ৰ হিচাপে, অৰ্থাৎ এই বিন্দুটোক কেন্দ্ৰ কৰি আমি কি কৰিম, দাপোনখন অংকন কৰিব লাগিব। এতিয়া ভাস ব্যাসাৰটো আমি ছয় চেণ্টিমিটাৰ ল'লোঁ যাতে দুভাগ কৰোঁতে সহজ হয়, কাৰণ আমি জানো যে ভাস ব্যাসাৰটোক যেতিয়া কি কৰা হ'ব, দুভাগ করা হব সমানে ছয় তিন, ভাজ ব্যাসার্থক যেটা দুভাগ করা হব তেতিয়া আমি মাজত দুভাগ করলে কি পাম, আমি মুখ্য ফকাস পাম, অর্থাৎ মুখ্য ফকাস হয়েছে আমি লিখব পারো ক্যাপিটাল আর ইকুয়াল টু টুয়াইস এফ, অর্থাৎ এই যেটা দূরত্ব মেরু, মেরু আর ফকাসর মাজর যে দূরত্ব এ হয়েছে স্মল এফ, ফোকাল লেন্থ, ফকাস দৈর্ঘ্য, ফকাস দৈর্ঘ্য আমি কি পাও, আর সি আর পির মাজত দূরত্ব মেরু আর ভাস্কেন্দ্রের মাজত দূরত্ব আমি পাও ক্যাপিটাল আর, অর্থাৎ ভাস ব্যাসার্ধ। গতি ভাস ব্যাসার্ধ কি, যদি আমি
টুয়াইস এফ অফ সরি এফ অফ যদি ফকের লেন্থক দ্বিগুণ করো অর্থাৎ ফকাস দৈর্ঘ্য দ্বিগুণ করিলে আমি কি পাও ভাজ ব্যাসার্ধ পাও। ফকাস দৈর্ঘ্য যদি আমি দ্বিগুণ লম তেতিয়া আমি ভাজ ব্যাসার্ধ পাও, নতুবা আমি লিখব পারো এফ ইকুয়াল টু আর বাই টু, নতুবা কি ভাজ ব্যাসার্ধক যেতিয়া দুভাগ করা হব সমানে তেতিয়া এভাগত কি পাম আমি মুখ্য ফকাসটো একেবারে মধ্যবিন্দুত পাম, অর্থাৎ একেবারে মিডিল পয়েন্টত আমি কি পাম মুখ্য ফকাসটো পাম। ঠিক আছে, এতিয়া আমি দাপোনখন আঁকি দিওঁ, অবতল দাপোন আঁকিম, অবতল দাপোন আঁকিম। অবতল দাপোন সদায় কি করা হয় সোফালে অঙ্কন করা হয় আর উত্তল দাপোন বাওফালে। যদি আমি উত্তল দাপোন আঁকিলে হয় তেনেহলে এনেকে ইফালে তাত বাওফালে এনেকে আঁকিলে হয়, কিন্তু অবতল দাপোন আঁকি আছো সেইকাৰণে সোফালে লৈছো, মূল দাপোনখন সোফালে লৈছো এনেকে। এই বিন্দুটো হৈছে পি, পি মানে ইয়াত প্রিন্সিপাল এক্সিস ধরা নাই, পি ক্যাপিটাল পি প্রিন্সিপাল এক্সিস ধরব পারো, স্মল পি আমি কি লব পারো এই যে বিন্দু আছে কেন্দ্র দাপোনের কেন্দ্র, এইটো আছে গোলকর কেন্দ্র, দাপোনের কেন্দ্র গোলকটোর কেন্দ্র যে গোলকর অংশবিশেষ, এই দাপোনের কেন্দ্র কোয়া হয় মেরু, মেরু বলে কোয়া হয় মেরু বলে লৈছো, পোল পি ফর পোল পি ও এল ই পোল মানে মেরু। ঠিক আছে, এতিয়া প্রতিফলক পৃষ্ঠক আমি দেখাই দিলো এনেকে, প্রতিফলক পৃষ্ঠ কি আছে এই প্রতিফলক পৃষ্ঠটোৰ ভিতৰলৈ ভাঁজ খাই আছে, সেইকাৰণে আমি গম পাই আছো যে দাপোনখন হ'ব অবতল দাপোন। ঠিক আছে, দাপোনখন হ'ব অবতল দাপোন। এতিয়া আমি কি কৰিম, এতিয়া আমি যিকোনো যিকোনো এঠাইত কি কৰিলোঁ এটা লক্ষ্যবস্তু লক্ষ্যবস্তু ললোঁ এনেকৈ এনেকৈ লক্ষ্যবস্তু ললোঁ, লক্ষ্যবস্তু সদায় মুখ্য অক্ষৰ একেবাৰে লম্বভাৱে আঁকিব লাগে, সেইকাৰণে এই যিটো ৰুলাৰৰ যিটো দাড়ি আছে ডাঙৰ দাড়িৰ লগত এই দাড়িৰ লগত মিলাই লৈছোঁ যাতে একেবাৰে লম্বভাৱে অৰ্থাৎ 90 ডিগ্ৰী কোণ কৰাকৈ 90 ডিগ্ৰী কোণ কৰাকৈ যাতে আমি আঁকিব পাৰোঁ এনেকৈ আঁকিছোঁ। যিকে নহওক এ বি লক্ষ্যবস্তু এটা আছে, এই লক্ষ্যবস্তুৰ পৰা সমান্তৰাল প্ৰথমে সমান্তৰাল ৰশ্মি অৰ্থাৎ মুখ্য অক্ষৰ সমান্তৰালকৈ ৰশ্মি আহিব, ৰশ্মি আহি কি হ'ব প্ৰতিফলকত আপতিত হ'ব আৰু আৰু কি হ'ব প্ৰতিফলিত হ'ব, যাতে প্ৰতিফলক পৃষ্ঠত পৰিব আপতিত হ'ব এনেকৈ আহি। ঠিক আছে, আৰু প্ৰতিফলন প্ৰতিফলন হোৱাৰ পিছত আমি জানো মুখ্য ফকাচৰ মাজেৰে যাব, মুখ্য ফকাচ সমান্তৰাল ৰশ্মিবোৰ যেতিয়া প্ৰতিফলন ঘটিব সদায় মুখ্য ফকাচৰ মাজেৰে পাৰ হৈ যায়, চৰি কে এনেকৈ আহিব মুখ্য ফকাচৰ মাজেৰে এনেকৈ পাৰ হৈ যাব। ঠিক আছে, আৰু এটা ৰশ্মি আমি ল'ব পাৰোঁ এনেকৈ এংগেল হিচাপে যিটো প্ৰথমেই ফকাচৰ মাজেৰে পাৰ হৈ যাব, প্ৰথমেই ফকাচৰ মাজেৰে পাৰ হৈ যাব আৰু প্ৰতিফলক পৃষ্ঠত আপতিত হ'ব, আপতিত হোৱাৰ পিছত প্ৰতিফলনৰ পিছত সমান্তৰাল হৈ যাব, মুখ্য অক্ষৰ সমান্তৰাল হৈ কি হ'ব এতিয়া মুখ্য যেতিয়া মুখ্য অক্ষৰ সমান্তৰালভাৱে পৰিছিল তেতিয়া কোণ কোণ কৰি এংগেল কৰি এটা প্ৰতিফলন হৈছিল, যেতিয়া কোনো এটা কোণত প্ৰতিফলিত হ'ব মুখ্য ফকাচৰ মাজেৰে গৈ কি হ'ব মুখ্য অক্ষ যে আছে মুখ্য অক্ষ প্ৰিন্সিপাল এক্সিছৰ সমান্তৰাল হ'ব এনেকৈ, সমান্তৰালকৈ এনেকৈ প্ৰতিফলিত হ'ব আৰু প্ৰতিফলন প্ৰতিফলিত ৰশ্মি এনেকৈ পাই যাম। এতিয়া এই যিটো কোণ আছে এই এংগেলটো আৰু এই যিটো কোণ আছে এংগেল ইয়াত আমি দুভাগ কৰিলেহে আমি ইয়াৰ আপতন কোণ আৰু প্ৰতিফলন কোণ পাম, কেনেকৈ ইয়াত ইয়াত এটা অভিলম্ব আঁকিব লাগে, কেনেকৈ আঁকিম আমি অভিলম্ব যিহেতু কাৰ্ভ আছে কাৰ্ভ হা ঠিক আছে এনেকৈ আইডিয়া কৰি আঁকাব পৰা যাব, দুভাগ কৰিলে অভিলম্ব আঁকিব পাৰি, কিন্তু আৰু এটা পদ্ধতিত আমি ইয়াক অভিলম্ব হিচাপে দেখিব পাৰোঁ। ঠিক এনেকৈ কি কৰিলোঁ অৰ্থাৎ মেৰুৰ লগত এইটো অংশৰ পৰা আমি কি কৰিলোঁ কি আঁকিলোঁ এনেকৈ আমি ৰেখা সৰল ৰেখা আঁকিব পাৰি, এই সৰল ৰেখাৰ ওপৰত মানে 90 ডিগ্ৰী কৰাকৈ এই সৰল ৰেখাৰ ওপৰত 90 ডিগ্ৰী থকাকৈ আমি কি কৰিব পাৰোঁ এই যি আপতন বিন্দু আছে ইয়াত আপতন বিন্দু এইটো হ'ল আপতন বিন্দুৰ লগত আমি এনেকৈ অভিলম্ব টানিব পাৰোঁ। এতিয়া কি হ'ব হয়তো একেবাৰে কাৰেক্ট হোৱা নাই অলপ খেলি মেলি হৈছে ইয়াত, যিকে নহওক এইটো হ'ব আই, এইখিনি এংগেল পাম আমি আই অৰ্থাৎ এংগেল অফ ইনচিডেণ্ট আপতন কোণ, আৰু এইখিনি এংগেল পাম আমি কোণ পাম আমি আৰ অৰ্থাৎ এংগেল অফ ৰিফ্লেকশ্যন প্ৰতিফলন কোণ। ঠিক ইয়াৰ ক্ষেত্ৰতো তেনেকুৱা একেই পাম আমি, ইয়াৰ ক্ষেত্ৰতো তেনেকুৱা একেই পাম আমি,
ঠিক আছে, ইয়ার ক্ষেত্রে তো একেই পাম আমি যদি আমি ইয়ার উপর লম্ব লম্ব যদি লও, মানে ডাইরেক্ট লো হব, ডাইরেক্ট লো হব, এনেকে ভালদরে মিলাব পারা নাই, যিগে নহক এনেকে আহিব স্কেলের কারণে, ভালদরে ধরব পারা নাই স্কেলটা, যিগে নহক এই যেটা অ্যাঙ্গেল হব, এইটুকু অ্যাঙ্গেল অফ আই আপতন কোণ, আর এই অ্যাঙ্গেলটা হব অ্যাঙ্গেল অফ আর রিফ্লেকশন, আপতন কোণ আর প্রতিফলন কোণ আমি কি পাম, সদায় সমান পাম, বা ডাইরেক্ট দু ভাগ করে দিলেই হয়, যেহেতু অভিলম্ব কি করব দু ভাগ করব, বা ডাইরেক্ট আমি ডিগ্রি ইউজ করি কি করি পারো, নতুবা ডাইরেক্ট আমি এনেকে ডিগ্রি ডিগ্রি ইউজ করি কি করব সমভাগ করে দিব পারো, ঠিক আছে, এনেকে 30 ডিগ্রি থাকলে 15 15 দি এনেকে আমি সমভাগ করিও দিব পারো, মানে দাপোনের ক্ষেত্রে আমি কত পাও আই আর আর এইটু দেখবার কারণে এখানে আগে দেখবো, অর্থাৎ আই আর আর সমান হব সদায় সমান, প্রতিফলন আপতন কোণ আর প্রতিফলন কোণ সদায় সমান হব, অ্যাঙ্গেল অফ ইনসিডেন্ট ইকুয়াল টু অ্যাঙ্গেল অফ আর ইজ ইউনিভার্সেল, সদায় সার্বজনীন সদায় থাকিবই একেই হব, লাগিলে আহি অবতল দাপোনৰ ক্ষেত্ৰতে হওক বা উত্তল দাপোনৰ ক্ষেত্ৰতে হওক আমি আই ইকুৱেল টু আৰ সদায় পাম, এই ক্ষেত্ৰত কেনেকৈ থাকে আই আই আৰ ইয়াত দেখুওৱা নহয় বা দেখাব লাগিলে আমি এনেকৈ দেখুৱাব পাৰোঁ, আই আৰ আপতন কোণ প্ৰতিফলন কোণ, আপতন কোণ প্ৰতিফলন কোণ দুটাৰ ক্ষেত্ৰতে কি হ'ব, আই ইকুৱেল টু আৰ হ'ব, এংগেল আই ইকুৱেল টু এংগেল আৰ হ'ব, অৰ্থাৎ আপতন কোণ আৰু প্ৰতিফলন কোণ দুটা সদায় সমান হ'ব, ঠিক আছে, আৰু আমি কি জানো আৰ ইকুৱেল টু টুৱাইচ এফ, অৰ্থাৎ ভাঁজ ব্যাসাৰটো আমি কি ফকাচ ফকাচ দৈৰ্ঘ্যৰ ফকেল লেন্থ ফকাচ দৈৰ্ঘ্যৰ দুগুণ কৰিলে আমি ভাঁজ ব্যাসাৰটো পাওঁ, নতুবা ফকাচ দৈৰ্ঘ্য আমি তুলিব লাগে তেনেহ'লে ভাঁজ ব্যাসাৰটো দুইৰে হৰণ কৰিলে, অৰ্থাৎ আধা ভাঁজ ব্যাসাৰ দ্বাৰা আধা ল'লে আধাখিনি ল'লে আমি কি পাম ফকাচ দৈৰ্ঘ্য পাম, ঠিক আছে, দাপোনৰ ক্ষেত্ৰত। এতিয়া আমি অৱতল দাপোন, অৱতল দাপোন দাপোনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব কি হয় প্ৰতিম্ব, বিভিন্ন ধৰণৰ প্ৰতিম্ব গঠন হয়, অৰ্থাৎ ক'ত ৰাখিলে, এতিয়া কথা হ'ল অৱতল দাপোনৰ সন্মুখত ইয়াক হ'ব সন্মুখত, সন্মুখ এয়া হৈছে সন্মুখ, ঠিক আছে, আৰু কি হ'ব পিছফাল, দাপোনৰ পিছফাল বুলি ক'ব, এতিয়া কি হ'ব আমি জানো যে অৱতল দাপোনত বিশেষ কি আমি যিমানবোৰ হেৰি পাম প্ৰতিবিম্ব পাম, প্ৰতিবিম্ব বেছিভাগেই পাম আমি সত ওলোটা, সত আৰু ওলোটা পাম, এতিয়া ডাঙৰ হ'ব পাৰে প্ৰতিবিম্বটো, সৰু হ'ব পাৰে নতুবা সমান হ'ব পাৰে, বিভিন্ন অৱস্থা সাপেক্ষে আমি পাম, কিন্তু সত আৰু ওলোটা পাম, আৰু কিন্তু এটা কণ্ডিশ্যন আছে যিটো চৰ্ত আছে এটা, এই চৰ্ত সাপেক্ষে অৱতল দাপোনতো অসৎ প্ৰতিবিম্ব, অসত আৰু থিয় প্ৰতিবিম্ব গঠন হয়, সেইখিনি আমি আলোচনা কৰিম যেতিয়া সেই চৰ্তটো আমি পাম, তো প্ৰথমে আমি আলোচনা কৰোঁ প্ৰথমটো এইটো প্ৰথমটো ফিগাৰৰ পৰা, অৰ্থাৎ লক্ষ্যবস্তু যদি আমি অসীমত ৰাখোঁ তেনেহ'লে তেনে ক্ষেত্ৰত আমি অৱতল দাপোনত ক'ত কেনেদৰে প্ৰতিবিম্ব পাব পাৰোঁ, তো পোনপ্ৰথমে আমি কি কৰিম, পোনপ্ৰথমে আমি এখন অৱতল আইনা বা অৱতল দাপোন আমি আঁকি লওঁ, পোনপ্ৰথমে ঠিক আছে, ধৰি ল'লোঁ যদি আঁকি লওঁ তেনেহ'লে আমি কি পাম, ধৰা হ'ল ইয়াত হ'ব ভাঁজ ব্যাসাৰ্ধ, তেনেহ'লে ইয়াৰ পৰা 7 চেণ্টিমিটাৰ দূৰত ধৰিলোঁ ইয়াত মেৰু হ'ব দাপোনৰ, তেনেহ'লে ইয়াক যদি আধা কৰি দিওঁ তেনেহ'লে 3.5 ইয়াত হ'ব মুখ্য ফকাচ, আমি চিহ্নিত কৰি ল'লোঁ প্ৰথমে, ঠিক আছে, চি অৰ্থাৎ চি কেন্দ্ৰ কৰি আমি কি কৰিম দাপোনখন অংকন কৰিম মুখ্য ফকাচ, আৰু এয়া হ'ল পি, পি মানে ইয়াত মেৰু বুজাইছে পল দাপোনৰ মেৰু,
গতিকে সি অর্থাৎ ভাষকেন্দ্রক কেন্দ্র করে আমি কি করব লাগিব, ভাষকেন্দ্রক কেন্দ্র করে আমি কি করব লাগিব, দাপনখন অঙ্কন করব লাগিব নেকি, ঠিক আছে। দাপনখন আমি অঙ্কন করল, আমি দাপনখন অঙ্কন করল, ঠিক আছে। এতিয়া আমি যদি লক্ষ্যবস্তু ধরা হল, লক্ষ্যবস্তু প্রথম প্রথমটো অবস্থাত আমি লক্ষ্যবস্তু যখন থাকিব, লক্ষ্যবস্তুটো থাকিব অবজেক্ট অর্থাৎ লক্ষ্যবস্তু থাকিব, ধরা হল অসীমত আছে, প্রথমে আমি অসীমৰ পৰা আৰম্ভ কৰিম, অসীম ইনফিনিটিত আছে, বহুত দূরত আছে, আর লক্ষ্যবস্তুটো বহুত ডাঙর, ঠিক আছে, লক্ষ্যবস্তুটো বহুত ডাঙর, আমি এনেকে লব পারো, এনে এনেকে আমি ললো, ঠিক আছে। এইটো হব আমার, ধরা হল এ বি, এ বি হল লক্ষ্যবস্তু বহুত, আর এ বি লক্ষ্যবস্তুটো অসীমত আছে আর বহুত আকার বহুত ডাঙর, হ্যাঁ বিবর্ধিত, ডাঙর বা বিবর্ধিত আকারত আছে লক্ষ্যবস্তুটো, অসীমত আছে, অসীমত আছে, তো অসীমৰ পৰা কি হব, রশ্মি কি হব, আপতিত হব, ইয়াত আপতিত হব, প্রতিফলক পৃষ্ঠত আপতিত হব অসীমৰ পৰা। স্কেলটো কত রাখিলো, অসীমৰ পৰা, এতিয়া আমি সমান্তরাল রশ্মি কি হব, এনেকে সমান্তরাল কৈ আহিব, রশ্মি ইয়াৰ পৰা নির্গত হব আর সমান্তরালভাবে আহিব, সমান্তরালভাবে আহিব, আমি ডট ডট দিছো প্রথমে, কারণ অসীমৰ পৰা আহিছে, আমি গম নাপাওঁ বহুত দূৰৰ পৰা আহিছে, অসীমৰ পৰা আহিছে, ঠিক আছে। ইফালেও একেই কথা, ইফালেও এনেকে আহিব, একেবারে যাতে সমান্তরাল হবলে হলে কি করবো, এই দাড়ির লগত এই দাড়িটা মিলাই দিলে সমান্তরাল হয়ে যাব, মুখ্যকর সমান্তরাল হয়ে যাব, আর অলপ উপর দিব লাগবে, ঠিক আছে। তো এনেকে আহিল, সাপোজ এনেকে আহি যাব, অহার পিছত কি হব, প্রতিফলক, প্রতিফলক পৃষ্ঠত পড়িব, আর প্রতিফলন হওয়ার পিছত কার মাজে পার হয়ে যাব, মুখ্য ফকাসের মাজে পার হয়ে যাব, সমান্তরাল রশ্মিবোৰ কি হয় আমি জানো, যে প্রতিফলনের পিছত মুখ্য ফকাস, এই যে মুখ্য ফকাস আছে, মুখ্য ফকাসের মাজে পার হয়ে যাব, এটা মুখ্য ফকাসের মাজে কি হব, পার হয়ে যাব, এনেকে পার হয়ে যাব। তো যিমান কেইটা সমান্তরাল রশ্মি নাশক কিয় লক্ষ্যবস্তুটোর পৰা, লক্ষ্যবস্তুটোৰ পৰা যিমান কেইটা রশ্মি নাহকীয় এই মুখ্য ফকাসৰ মাজেৰে পাৰ হৈ যাব, এনেকে মুখ্য ফকাসৰ মাজেৰে পাৰ হৈ যাব, গতিকে আমি কত পালো, এই মুখ্য ফকাসত বিন্দু সময় একেবাৰে ক্ষুদ্র অতিশয় সংকুচিত এটা কি পালো, প্রতিবিম্ব পালো, এই প্রতিবিম্বটো অতিশয় সংকুচিত পাইছো, আর অসীমত আছে, লক্ষ্যবস্তু আছিল অসীমত, লক্ষ্যবস্তু কত আছিল, অসীমত আছিল, অসীমত আছিল লক্ষ্যবস্তু, আর আমি পাইছো মুখ্য ফকাসত, গতিকে আমি কি পালো, অবতল দাপনের ক্ষেত্রত যদি অসীমত লক্ষ্যবস্তু থাকে অতি ডাঙর আকারত, তেনহলে সমান্তরাল রশ্মিবোৰ আহিব অসীম দূরত্বর পৰা লক্ষ্যবস্তুর পৰা, আর প্রতিফলিত প্রতিফল প্রতিফলক পৃষ্ঠত প্রতিফলিত হব, প্রতিফলন হওয়ার পিছত প্রতিফলিত হওয়ার পিছত প্রতিফলিত রশ্মিবোৰ, রশ্মিবোৰ যিমান কেইটা নাহকীয় এনেকে আরো আহিব পারে, এনেকে
এনেকৈ আৰু আহিব পাৰে। আৰু কিহব প্ৰতিফলনৰ পিছত মুখ্য ফকাচৰ মাজেৰে এনেকৈ পাৰ হৈ যাব, আৰু মুখ্য ফকাচতে কি হ'ব, একেবাৰে অতিশয় ক্ষুদ্ৰ আকাৰৰ বা অতিশয় সংকুচিত, এক্সট্ৰিমলি কম্প্ৰেছড, অতিশয় সংকুচিত কি হ'ব প্ৰতিবিম্ব আমি পাম। এইটো হৈছে প্ৰতিবিম্ব, মুখ্য ফকাচত পাম আমি প্ৰতিবিম্ব স্থান, তেনেহ'লে চৰি প্ৰতিবিম্ব, প্ৰতিবিম্ব প্ৰতিবিম্ব মুখ্য ফকাচত পালোঁ। আৰু লক্ষ্যবস্তু ক'ত আছিল, অসীমত আছিল। গতিকে আমি কি পালোঁ যে অৱতল দাপোণত যদি লক্ষ্যবস্তু অ' অবজেক্ট লক্ষ্যবস্তু অসীমত থাকে, তেনেহ'লে মুখ্য ফকাচত কি হ'ব ইমেজ অৰ্থাৎ প্ৰতিবিম্ব গঠন হয়, আৰু প্ৰতিবিম্বৰ যি আকাৰ হ'ব ই হ'ব অতিশয় সংকুচিত। লক্ষ্যবস্তুৰ আকাৰ অতি ডাঙৰ, অতি বিৱৰ্তিত আছিল, কিন্তু আমি প্ৰতিবিম্বৰ আকাৰ কি পাইছোঁ, অতিশয় সংকুচিত পাইছোঁ, অতিশয় সংকুচিত পাইছোঁ, সংকুচিত, অতিশয় সংকুচিত। উঠি আছে নাই, এতিয়া উঠিব লাগে, অতিশয় সংকুচিত পাইছোঁ। ঠিক আছে, এতিয়া যদি আমি লক্ষ্যবস্তু অসীমত নাৰাখি, ঠিক আছে, অসীমৰ পৰা অলপ আগুৱাই আহিলোঁ, অৰ্থাৎ এতিয়া যদি আমি কি কৰোঁ, লক্ষ্যবস্তুটো অসীমত নাৰাখি অসীমৰ পৰা অলপ আগুৱাই আনিলোঁ, অৰ্থাৎ ভাস্কেন্দ্ৰৰ বাহিৰত, ঠিক আছে, অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত, অৰ্থাৎ অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত যদি আমি এইখিনি ঠাইত যদি এতিয়া আমি কি কৰোঁ, লক্ষ্যবস্তু ৰাখোঁ, ঠিক আছে, ফকাচত ৰাখিলোঁ, যদি অসীমত ৰাখিলে যদি ফকাচত হৈছে, এতিয়া যদি আমি ফকাচত লক্ষ্যবস্তুটো ৰাখোঁ, যিহেতু লক্ষ্যবস্তু অসীমত ৰাখিলে ফকাচত মুখ্য ফকাচত প্ৰতিবিম্ব গঠন কৰিছে, ঠিক তেনেদৰে মুখ্য ফকাচত যদি লক্ষ্যবস্তুটো বিন্দুসমূহ লক্ষ্যবস্তু থাকে, তেনে ক্ষেত্ৰত ই কি হ'ব, অসীমত প্ৰতিবিম্ব গঠন কৰিব, আৰু ই অতি প্ৰতিবিম্বৰ আকাৰ অতিশয় কি হ'ব, বিৱৰ্ধিত হ'ব, অৰ্থাৎ ওলোটাটো আমি পাম, সেইটো আগতে কৰি চাওঁ। গতিকে আগতে আঁকি ল'ব লাগিব আমি অৱতল দাপোণ, অলপ সৰুকৈ আঁকিম, এইবাৰ বেছি ডাঙৰ হৈ যায়। আমি 4 সেন্টিমিটাৰ ল'ম, 4 সেন্টিমিটাৰমান ল'ম, 5 সেন্টিমিটাৰ ল'লোঁ, 5 সেন্টিমিটাৰ, গতিকে 2.5 সেন্টিমিটাৰ থাকিব মুখ্য ফকাচ, ইয়াত থাকিব মুখ্য ফকাচ এফ চি আৰু পি মেৰু পল, ঠিক আছে। এতিয়া আমি দাপোণখন আঁকি দিওঁ, দাপোণখন যদি আঁকি দিওঁ তেনেহ'লে ঠিক আছে, দাপোণখন আমি এনেদৰে পাই যাম, অৱতল দাপোণখন আমি এনেদৰে পাই যাম। এতিয়া ফকাচত আছে কি আছে, ফকাচত আছে লক্ষ্যবস্তুটো, ফকাচত আছে লক্ষ্যবস্তু, ফকাচত থাকিলে কেনেদৰে যাব, এই এনেকৈ যাব, ইয়াৰ পৰা ৰশ্মিবোৰ অপহাৰী ৰশ্মিবোৰ পাই থাকিম আমি, ইয়াৰ যিহেতু বিন্দু সময় এনেকৈ কি হ'ব, অপহাৰী ৰশ্মি পাম আমি, এনেকৈ অপহাৰী ৰশ্মি পাম, ঠিক আছে, এনেকৈ অপহাৰী ৰশ্মি আমি পাম, ইয়াৰ পৰা এনেকৈ আহিব, প্ৰতিফলক পৃষ্ঠত পৰিব আৰু প্ৰতিফলন ঘটিব, এনেকৈ আমি ৰশ্মিবোৰ পাম, ঠিক আছে। এই ৰশ্মি কি হ'ব, এতিয়া মুখ্য ফকাচৰ পৰা প্ৰতিফলক পৃষ্ঠত পৰিছে, এতিয়া সমান্তৰাল হৈ যাব, যিহেতু নিৰ্দিষ্ট এক কোণত পৰিছে, নিৰ্দিষ্ট এক কোণত পৰিছে, গতিকে ই সমান্তৰালভাৱে এনেকৈ এনেকৈ আহি যাব, ঠিক আছে, আহি যাব, গতিকে আমি অৱশেষত কি পাম, আমি প্ৰতিবিম্বটো, আমি আমি প্ৰতিবিম্বটো অসীমত পাম। ঠিক আছে, এনেকৈ আহি যাব, আৰু আমি অসীমত প্ৰতিবিম্বটো অসীমত পাম, আৰু অতি বিৱৰ্ধিত হিচাপে পাম। গতিকে অৱতল দাপোণৰ ক্ষেত্ৰত যদি কি কৰোঁ, আমি অৱতল দাপোণৰ ক্ষেত্ৰত যদি আমি
অসীমত যদি লক্ষ্য বস্তু রাখো তেনহলে মুখ্য ফোকাসত প্রতিবিম্ব গঠন হব অতিশয় সংকুচিত হব প্রতিবিম্বর আকার ঠিক আছে প্রতিবিম্ব অতিশয় সংকুচিত হব কিন্তু মুখ্য ফোকাসত রাখলে কি হব ই সমান্তরালভাবে যাব প্রতিফলনের পিছত মুখ্য অক্ষর সমান্তরালভাবে প্রিন্সিপাল এক্সিসর সমান্তরালভাবে যাব আর কি হব অসীমত প্রতিবিম্ব গঠন করব অসীমত আর প্রতিবিম্ব অতি বিবর্ধিত অতিশয় বিবর্তিত হব প্রতিবিম্ব গঠন হয়েছে অসীমত প্রতিবিম্ব গঠন হয়েছে প্রতিবিম্ব কি অতিশয় বিবর্ধিত কিন্তু লক্ষ্যবস্তু আছে বিন্দু সম আগর পরিঘটনার একবারে ওলোটাটো মানে ঠিক আছে এটা তারপর যদি আমি কি করো অসীম আর ভাস্কেন্দ্রর মাজত যদি রাখো ভাস্কেন্দ্র আর অসীমর মাজত যদি আমি লক্ষ্যবস্তু রাখো তেনহলে কত প্রতিবিম্ব গঠন হবো এটি আমি চাব লাগে তারপর চিত্র অঙ্কন করে দাও আগে এতিয়া আমি লক্ষ্যবস্তু অবজেক্ট লক্ষ্যবস্তুটো যদি আমি কি করো অসীম অসীম আর অর্থাৎ ইনফিনিটি অসীম আর ভাস্কেন্দ্র সি সির মাজত যদি আমি রাখো তেনহলে কি পাবো এতিয়া অসীম আর সির মাজত অর্থাৎ ভাস্কেন্দ্রর মাজত যদি আমি লক্ষ্যবস্তু রাখো তেনহলে অবতল দাবনত কেনে ধরনের প্রতিবিম্ব গঠন হব প্রতিবিম্বটো কি সংকুচিত হব নে বিবর্ধিত হব অর্থাৎ লক্ষ্যবস্তুতকৈ ডাঙর হব নে সরু হব আর কোনটো স্থানত দাপনের ক্ষেত্রে কোনটো অবস্থানত প্রতিবিম্বটো আমি পাম অর্থাৎ ছবিটো পাম আমি ইয়াত আমি চাব লাগিব পোন প্রথমে আমি কি করি দাপন এখন আঁকিম অবতল দাপন এখন আঁকি লম ভালদরে আগর নিচিনাক আঁকি লম ধরা হল ভাস্কেন্দ্র 3-6 সেন্টিমিটার ঠিক আছে গতিকে ইয়াত সি থাকিব ইয়াত এফ থাকিব আর ইয়াত পল থাকিব মেরু থাকিব ইয়াত সি থাকিব ফকা মুখ ফকাস থাকিব আর ইয়াত থাকিব পল মেরু থাকিব এতিয়া আমি আঁকি লো দাপনখন ঠিক আছে তাপনখন আমি পাই যাম এতিয়া আমি লক্ষ্যবস্তু কি অসীম আর ভাস্কেন্দ্রর মাজত অর্থাৎ যিকোনো এঠাইত ইয়াতো রাখিব আর ইয়াতো যিকোনো এঠাইত ধরিলো ইয়াত আছে লক্ষ্যবস্তুটো লক্ষ্যবস্তুটো আমি এইখন ঠাইত রাখিম তেনহলে লক্ষ্যবস্তুটো কেনেকৈ পাম আমি কেনেকৈ পাই যাম লক্ষ্যবস্তু ঠিক আছে লক্ষ্যবস্তু ধরে ললো এ বি লক্ষ্যবস্তু অসীম দূরত্ব আর সির মাজত আছে তেনহলে কি কত পাও আমি চাও কত পাও সমান্তরাল রশ্মি আহিব দাপনত পরিব প্রতিফলিত হব আর মুখ্য ফোকাসর মাজেরে পার হয়ে যাব মুখ্য ফোকাসর মাজেরে কে পার হয়ে যাব মুখ্য ফোকাসর মাজেরে পার হয়ে যাব মুখ্য ফোকাসের মাঝে পার হয়ে যাব আর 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 একটা রশ্মি লব লাগিব আর একটা রশ্মি আমি লম যে ফোকাসের মাঝে পার হয়ে তারপর কি হব সমান্তরালভাবে প্রতিফলিত হব এনেকে ললো তো সমান্তরালভাবে কি হব মুখ্য অক্ষর সমান্তরাল সমান্তরাল মানে মুখ্যক্ষর সমান্তরালভাবে প্রতিফলিত হব প্রতিফলিত রশ্মিটো পাম এনেকে পাম এতিয়া যেটো বিন্দুত কটাকটি করেছে সেইটো বিন্দুত আমি কি পাম লক্ষ্যবস্তু যেটো প্রত্যক্ষ প্রকৃতভাবে কটাকটি করেছে আসলতে কটাকটি করেছে গতি হত আর ওলোটা হত পাইছো প্রতিম্বটো আর ওলোটা পাইছো ওলোটা ঠিক আছে গতি আমি এ ড্যাশ বি ড্যাশ দিব পারো নতুবা স্মল এ স্মল বি দিব পারো
গতিকে আমি প্ৰতিবিম্ব পাইছোঁ, প্ৰতিবিম্ব সংকুচিত হৈছে অৰ্থাৎ লক্ষ্যবস্তুতকৈ সৰু হৈছে, সংকুচিত। গতিকে আমি কি পালোঁ, যেতিয়া আমি লক্ষ্যবস্তু, যেতিয়া আমি লক্ষ্যবস্তু কি কৰোঁ, অসীম আৰু চিৰ মাজত ৰাখোঁ, অসীম আৰু চিৰ মাজত অৰ্থাৎ ভাস্কেন্দ্ৰৰ মাজত ৰাখোঁ, তেনে ক্ষেত্ৰত আমি কি পাওঁ, প্ৰতিবিম্ব ক'ত পাওঁ, আমি জানো চি আৰু এফৰ মাজত থাকিব, চি আৰু এফৰ মাজত থাকিব, সদায় চি আৰু এফৰ মাজত থাকিব। এতিয়া যিমান ওচৰত আনিম সিমান এইটো কি হ'ব, সিমান ইফালে আহিব, আৰু যিমান দূৰত আনিম ভাস্কেন্দ্ৰৰ পৰা যিমান দূৰত ৰাখিম, যিমান দূৰত ৰাখিম লক্ষ্যবস্তু কি হ'ব, ঠিক আছে, মানে এইটো ইফালে আহিলে কি হ'ব, এইটো ইফালে যাব, ইফালে ঠিক আছে, এইফালে চাপি আহিব, মানে চিৰ ওচৰাচুৰি কৰি থাকিব, আৰু যে এইটো ইফালে আনো তেনেহ'লে এইটো আৰু ইফালে আহিব আৰু ডাঙৰ হ'ব, ঠিক আছে। অৰ্থাৎ এক কথাত ক'বলৈ গ'লে চি অৰ্থাৎ ভাস্কেন্দ্ৰ আৰু অসীমৰ মাজত যদি লক্ষ্যবস্তু ৰখা হয় তেনেহ'লে আমি প্ৰতিবিম্বটো সদায় চি আৰু এফৰ মাজত অৰ্থাৎ মুখ্য ফকাছ আৰু ভাস্কেন্দ্ৰৰ মাজত পাম, আৰু সংকুচিত হ'ব, অতিশয় সংকুচিত নহয় কিন্তু কিছু হ'লেও সংকুচিত হ'ব, কিমান পৰিমাণৰ সংকুচিত হ'ব এইটো নিৰ্ভৰ কৰিব আমি চিৰ পৰা কিমান দূৰত ৰাখিছোঁ বা কিমান ওচৰত ৰাখিছোঁ লক্ষ্যবস্তুটো, তাৰ ওপৰত নিৰ্ভৰ কৰিব, কিন্তু প্ৰতিবিম্বটো আমি সংকুচিত পাম, এইটো খাটাং, অৰ্থাৎ লক্ষ্যবস্তুতকৈ সৰু পাম, প্ৰতিবিম্ব কি পাম, আমি সংকুচিত পাম, সংকুচিত পাম, সংকুচিত পাম, আৰু কি পাম, লগতে সৎ আৰু ওলোটা প্ৰতিবিম্ব পাম, সৎ আৰু ওলোটা প্ৰতিবিম্ব পাম, সৎ আৰু ওলোটা। আগৰ যি দুটা প্ৰতিবিম্ব আমি পাইছোঁ অৰ্থাৎ অসীমত ৰাখিলে মুখ্য ফকাছত গঠন হৈছিলে, মুখ্য ফকাছত ৰাখিলে অসীমত প্ৰতিবিম্ব গঠন হৈছিল, সেই দুটাও কিন্তু সৎ আৰু ওলোটা প্ৰতিবিম্ব গঠন হৈছিল, সত আৰু ওলোটা। এতিয়ালৈকে যিমানখিনি আমি অৱতল তাপনৰ প্ৰতিবিম্ব পাইছোঁ, সত আৰু ওলোটা প্ৰতিবিম্ব পাই আছোঁ, এতিয়া সংকুচিত হওক বা বিৱৰ্তিত হওক বেলেগ কথা, বা যিটো বেলেগ কোনটো অৱস্থানত সংগঠিত হৈছে প্ৰতিবিম্বটো সেইটো বেলেগ কথা, ঠিক আছে। এতিয়া আমি তাৰ পিছৰ যিটো পৰ্যায় তাত আমি এতিয়া এতিয়া ভাস্কেন্দ্ৰ আৰু অসীমৰ মাজত ৰাখিছোঁ, এতিয়া ভাস্কেন্দ্ৰতে ৰাখি দিম, অৰ্থাৎ যদি আমি চিত লক্ষ্যবস্তু চিত ৰাখোঁ তেনেহ'লে কি হ'ব, আমি লক্ষ্যবস্তু চিত ৰাখিলে চিতেই প্ৰতিবিম্ব গঠন হ'ব, আৰু প্ৰতিবিম্ব একে ঠাইতে হ'ব, আৰু একে ঠাইত হোৱাৰ কাৰণে কি হ'ব, সমান হ'ব, প্ৰতিবিম্বৰ লক্ষ্যবস্তু সমান আকাৰৰ হ'ব, সংকুচিত নহয়, বিৱৰ্ধিত নহয়, আগতে কৈ ৰাখিলোঁ কিন্তু এতিয়া আমি আঁকি দেখুৱাম, সেইখিনি আমি দেখি ল'ম যাতে আমি কনচেপ্টটো ক্লিয়াৰ হয় আৰু আমাৰ ধাৰণাটো স্পষ্ট হয় আৰু আমি ভালদৰে মনত ৰাখিব পাৰোঁ, ঠিক আছে। গতিকে এতিয়া আমি লক্ষ্যবস্তুটো অৱতল তাপনৰ ক্ষেত্ৰত ক'ত ৰাখিম, এতিয়া চিত ৰাখিম অৰ্থাৎ ভাস্কেন্দ্ৰতেই ৰাখিম, তেতিয়া আমি ভাস্কেন্দ্ৰত ৰাখিলে ভাস্কেন্দ্ৰতেই আমি পাম ওলোটা আৰু সৎ প্ৰতিম্ব গঠন কৰিব, কেনেকৈ হয় চাই লওক। গতিকে এতিয়া আমি লক্ষ্যবস্তুটো, লক্ষ্য বস্তুটো থাকিব, লক্ষ্যবস্তু ক'ত থাকিব, চিত থাকিব, চিত লক্ষ্যবস্তু আমি চিত ৰাখোঁ অৰ্থাৎ ভাস্কেন্দ্ৰতে ৰাখি দিওঁ তেনে ক্ষেত্ৰত কি হ'ব, লক্ষ্যবস্তু যদি আমি ভাস্কেন্দ্ৰতে ৰাখি দিওঁ তেনে ক্ষেত্ৰত কি হয়, কি হ'ব, আমি ইয়াত আঁকি চাব লাগিব, ইতিমধ্যে ধাৰণা এটা দিয়া হৈছে যে চিত হ'ব আৰু সমান হ'ব, ছাপোজ আমি 8 চেণ্টিমিটাৰ ল'লোঁ, 8 চেণ্টিমিটাৰ, তেনেহ'লে 4 চেণ্টিমিটাৰত থাকিব মুখ্য ফকাছ, এইটো হ'ল পোল, মেৰু তাপনৰ পোল, মেৰু তাপনৰ মেৰু, ইয়াৰ পৰা আমি কেন্দ্ৰ কৰি আঁকিম, ভাস্কেন্দ্ৰ হ'ব আৰু মুখ্য ফকাছ আধাখিনি, অৰ্থাৎ ঠিক আছে মুখ্য ফকাছ মাজত থাকিব, একেবাৰে মিডিল পইণ্টত থাকিব। এতিয়া আমি তাপোনখন, অৱতল তাপোনখন আঁকি লওঁ এতিয়া, ঠিক আছে আঁকি ল'লোঁ, এতিয়া
আমি দাপোনখন আঁকি ল'লোঁ, অতল দাপোনখন আঁকি ল'লোঁ। এতিয়া আমি লক্ষ্যবস্তু যদি চিত ৰাখোঁ, ঠিক আছে, লক্ষ্যবস্তু আমি কি ক'ত ৰাখিম, চিত ৰাখিম, অৰ্থাৎ চিৰ একেবাৰে এনেকৈ সমান্তৰালকৈ, চৰি কি কয়, চিত চিৰ ওপৰত লম্বভাৱে আমি কি কৰিম, লক্ষ্যবস্তুটো যদি এনেকৈ ৰাখোঁ তেনেহ'লে কি হয় এতিয়া চাওঁ, ইয়াৰ পৰা কি হ'ব, সমান্তৰালভাৱে, সমান্তৰাল হ'বলৈ হ'লে আমি ইয়াৰ লাইন, এই লাইনটো যিটো স্কেলৰ লাইন আছে, তোমালোকে যেতিয়া আঁকিবা তেতিয়া বুজি পাবা, স্কেল লাইনটো এই লাইনৰ লগত মিলাই দিলোঁ, একেবাৰে মিলাই দিলোঁ, এতিয়া সমান্তৰাল হ'ব। এতিয়া আমি পালোঁ, ঠিক আছে, ভালদৰে আঁকিলেও আমি এনেদৰে পাই যাম। এতিয়া প্ৰতিফলন হোৱাৰ পিছত মুখ্য ফকাচৰ মাজেৰে পাৰ হ'ব, প্ৰথমটো যি সমান্তৰাল ৰশ্মি আছিল মুখ্য ফকাচৰ মাজেৰে পাৰ হ'ব, এইটো নিয়মমতে পাৰ হ'ব লাগে, পাৰ হ'ব, ঠিক আছে, এনেকৈ আহি যাব। এতিয়া আৰু এটা ৰশ্মি আমি ল'ব লাগিব, যিটো মুখ্য ফকাচৰ মাজেৰে পাৰ হ'ব, প্ৰথমে পাৰ হৈ যাব, তাৰপিছত প্ৰতিফলিত হ'ব, অৰ্থাৎ এনেকৈ আহিব, এনেকৈ আহিব, ঠিক আছে, এনেকৈ আহিছে, মুখ্য ফকাচৰ মাজেৰে পাৰ হৈছে, এতিয়া সমান্তৰালকৈ কি হ'ব, এনেকৈ একেবাৰে সমান্তৰালকৈ কি হ'ব, প্ৰতিফলিত হ'ব, সমান্তৰালকৈ কি হ'ব, প্ৰতিফলিত হ'ব, এনেকৈ সমান্তৰালকৈ কি হ'ব, প্ৰতিফলিত হ'ব। এতিয়া যিটো বিন্দুত কটাকটি কৰিব সেইটো বিন্দুত আমি কি পাম, লক্ষ্যবস্তু পাম। ইয়াত অংকনত অলপ প্ৰব্লেম হৈছে কিজানি, নহ'লে একেবাৰে জাষ্ট সমান্তৰাল কৰিব পৰা নাই সিমান এটা, আচলতে ইয়াত কটাকটি কৰিব, ডাইৰেক্ট ইয়াত কটাকটি কৰিব লাগিছিল, ঠিক আছে, ভালদৰে আঁকিলে কটাকটি কৰিব, ইয়াত কটাকটি কৰিব, আমি কি পাম, ওলোটা পাম আৰু সমান পাম। গতিকে যেতিয়া আমি লক্ষ্যবস্তু চিত ৰাখিম তেতিয়াহ'লে প্ৰতিবিম্বটো ক'ত পাম, প্ৰতিবিম্ব চিত পাম, ইয়াৰ প্ৰতিবিম্বটো আমি চিত পাম, চিত অৰ্থাৎ ভাঁজ ব্যাসাৰ্থত ৰাখিলে, চৰি ভাঁজকেন্দ্ৰত ৰাখিলে ভাঁজকেন্দ্ৰতে আমি প্ৰতিম্ব পাম, ওলোটা আৰু সৎ প্ৰতিম্ব পাম, এ বি প্ৰতিম্ব হ'ব, এ ডেচ বি ডেচ, ঠিক আছে, এনেকৈ আৰু কি হ'ব, সমান হ'ব, প্ৰতিম্ব কি হ'ব, সমান হ'ব, সংকুচিতও নহয় বিবৰ্ধিতও নহয়, সমান হ'ব, ঠিক আছে। এতিয়া তাৰ পৰৱৰ্তী পৰ্যায়ত আমি চি আৰু এফৰ মাজত ৰাখিম, চি আৰু এফৰ মাজত যদি লক্ষ্যবস্তু ৰাখোঁ তেনেহ'লে কি হ'ব, যিহেতু আমি অসীম আৰু চিৰ মাজত ৰাখিলে কি হৈছিল, চি আৰু এফৰ মাজত প্ৰতিবিম্ব গঠন হৈছিল, এতিয়া চি আৰু এফৰ মাজত যদি ৰাখোঁ তেনেহ'লে কি হ'ব, চিৰ বাহিৰত হ'ব আৰু কি হ'ব, বিবৰ্ধিত হ'ব, তাৰ ওলোটাটো আগত যিটো আমি পাইছিলোঁ তাৰ ওলোটাটো হ'ব, ইয়াত ৰাখিলে অৰ্থাৎ চি আৰু অসীমৰ মাজত ৰাখিলে যদি চি আৰু এফৰ মাজত প্ৰতিবিম্ব গঠিত হয় তেনেহ'লে যেতিয়া চি আৰু এফৰ মাজত লক্ষ্যবস্তুৱেই ৰাখি দিম তেতিয়াহ'লে কি, তাৰ ওলোটা ফালে যাব, অৰ্থাৎ প্ৰতিবিম্বটো আমি চিৰ বাহিৰত পাম, সেইখিনি সেই চিত্ৰটো আমি এতিয়া আঁকিম, চিৰ বাহিৰত পাম, ঠিক আছে, মানে আগৰ যিটো চিত্ৰ আছিল তাৰ ওলোটাটো পাম আমি এতিয়া, অৰ্থাৎ লক্ষ্যবস্তু আমি চি আৰু এফৰ মাজত অৰ্থাৎ ভাস্কেন্দ্ৰ আৰু মুখ্য ফকাচৰ মাজত যিকোনো এঠাইত ৰাখিম এতিয়া। এতিয়া আমাৰ লক্ষ্যবস্তু, এতিয়া আমাৰ লক্ষ্যবস্তু ক'ত, লক্ষ্যবস্তুটো ক'ত থাকিব, চি অৰ্থাৎ ভাস্কেন্দ্ৰ আৰু এফ কেপিটেল এফ অৰ্থাৎ মুখ্য ফকাচৰ মাজত, মাজত মানে মাজত যিকোনো, যিকোনো এটা পইণ্টত থাকিব, যিকোনো এটা বিন্দুত থাকিব। এতিয়া প্ৰথমে আমি দাপোনখন আঁকি ল'ব লাগিব ভালদৰে, দাপোনখন আমি আঁকি ল'ব লাগিব, প্ৰথমে আমি কি কৰিম এতিয়া, দাপোন এখন আঁকি ল'ম, অৱতল দাপোন এখন আঁকি ল'ম,
জিরোথ 0 to 7 8 ললো, গতিকে ফোর ইয়ার আগে মুখর কষ ইয়াত থাকিব, প্রথম সি, তারপর ইয়াত থাকিব এফ, আর ইয়াত হল মেরু, তাপনের মেরু পি থাকিব। এটা তাপন খন আমি আঁকিম, তাপন খন আমি আঁকিম, ঠিক আছে, এনেদরে আমি তাপন খন আঁকি দিলো। অঁকার পিছত এতিয়া আমি লক্ষ্যবস্তুটো কত রাখিব লাগিব, সি আর এফর মাজত রাখিব লাগিব লক্ষ্যবস্তু। তো সি আর এফর যিকোনো একটা পয়েন্টত আমি কি করিম, লক্ষ্যবস্তু আঁকিম, লক্ষ্যবস্তু রাখিম, এতিয়া কি হব, প্রতিম্বটো আমি কত পাম, সির বাহিরত পাম, প্রতিম্বটো আমি সির বাহিরত পাম, বা ইয়ার লগত এনেকে মিলাই দিল ললে সমান্তরাল হয়ে যাব, এনেকে এই যে রোলারের যখন দাড়ি থাকিব এই দাড়ির লগত লক্ষ্যবস্তুর যে দাড়ি আছে, লাইন আছে, রেখা আছে, তার লগত মিলালেই হয়ে যাব, আগতে মিলাব লাগছিল, মিলোয়া নাছিল ভালদরে, সেই কারণে মিলা নাছিল, সমান সিট রাখিছো যেতিয়া, ঠিক আছে, এটা ভালদরে আঁকি লো, এনেদরে আহিব। আর প্রতিফলনের পিছত কার মাজে পার হয়ে যাব, মুখ্য ফকাসর মাজে পার হয়ে যাব, বেলেগর মাজে পার হয়ে যাব নয়, সমান্তরাল আছে যেহেতু, মুখ্যক্ষর সমান্তরাল আছে রশ্মি, গতিকে ফকাসর মাজে পার হয়ে যাব, ফকাসর মাজে পার হয়ে যাব, এনেকে পার হয়ে আসে। আর একটা পাম রশ্মি, যে প্রথমেই ফকাসর মাজে যাব, এনেকে প্রথমেই ফকাসর মাজে কি হব, পার হয়ে আসব, ফকাসর মাজে পার হয়ে আসব, তারপর সমান্তরালক কি হব, এর সমান্তরালক কি হব, সমান্তরালক কি হব, এতে প্রতিফলিত হব, প্রতিফলিত রশ্মিটা আমি এনেদরে পাই যাম। এতিয়া এই প্রথম লাইন এতিয়া আমি টানি দিব লাগিব, সরু হয়েছে, গতিকে এই বিন্দুত কটাকটি করেছে, গতিকে এই বিন্দুত কি হব, প্রতিবিম্বটো আমি পাম, গতিকে আমি স্পষ্টভাবে কি প্রতিবিম্বটো কত পাই আছো, সির বাহিরত পাই আছো, সির বাহিরত পাই আছো, প্রতিবিম্বটো আমি স্পষ্টভাবে কত পাই আছো, সির বাহিরত, লাইন টু লাইন মিলাই লব লাগিব, লাইন টু লাইন, এনেকে লাইন টু লাইন মিলিছে, এনেকে ওলোটা রোহত পাম, ঠিকই আছে, ওলোটা রোহত প্রতিম্ব পাম, এ বি আছিল, এ ড্যাশ বি ড্যাশ, প্রতিম্বটো ওলোটা পাইছো, হত পাইছো, কিন্তু বিবর্ধিত হব, বিবর্ধিত কিমান বিবর্ধিত হব, যিমান এফৰ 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 ওচৰলৈ যাব সিমান বাঢ়িব, বৃদ্ধি পাব আকার, প্রতিম্বর আকার, আর যিমান এফৰ পৰা দূরত যাব সিমান সরু হব, এইটো সরু হব মানে ইফালে আহি থাকিব আর সির ওচৰত, ঠিক আছে, সির পৰা যিমান দূরত যাব প্রতিম্বটো সিমান ডাঙর হব, ঠিক আছে, এনেকে আমি প্রতিবিম্ব পাম, অর্থাৎ লক্ষ্যবস্তু সি আর এফৰ মাজত যদি রাখো তেনে প্রতিবিম্ব কি হব, সির বাহিরত হব, অর্থাৎ লক্ষ্যবস্তু যদি আমি কি করো ভাস কেন্দ্র আর মুখ্য ফকাসর মাজত রাখো তাহলে প্রতিম্বটো কত পাম, আমি সির বাহিরত পাম, অর্থাৎ ভাস কেন্দ্রর বাহিরত পাম আমি প্রতিবিম্বটো, আর প্রতিম্বটো কি হব, বিবর্ধিত হব, কি হব প্রতিম্বটো, বিবর্ধিত হব, বিবর্ধিত মানে লক্ষ্যবস্তুর আকারতকৈ ডাঙর হব, সরু নহয় ডাঙর হব, এইটো হল। এতিয়া আমি মুখ্য ফকাসত রাখিলে অসীমত হয় এইখানে দেখাইছো, এতিয়া আমি তার পিছর চিত্রটোত কি করব লাগিব, পি আর এফ, অর্থাৎ মেরু আর মুখ্য ফকাসর যিকোনো একটা মাজর যিকোনো একটা পয়েন্টত আমি লক্ষ্যবস্তু রাখিম, তেতিয়া হলে কি হয়, এতিয়া এইটো লাস্ট অবতল দাপনের ক্ষেত্রে লাস্ট ফিগার হব, আর ইম্পর্টেন্ট ফিগার, লাস্ট ফিগার কিন্তু ইম্পর্টেন্ট ফিগার, পরীক্ষাত প্রশ্ন আহে যে অবতল দাপনত কেতিয়া অসৎ প্রতিবিম্ব, অসৎ আর থিয় প্রতিবিম্ব গঠন হয়, পি আর এফর মাজত রাখিলে অসৎ আর থিয় প্রতিবিম্ব গঠন হয়, কেনেক গঠন হয় আমি চিত্র সহায়ত নেক্সট পেজত আমি দেখুম, আর আজির ভিডিওটির কারণে এটা হব লাস্ট চিত্র, আর আজির ভিডিওটির কারণে লাস্ট মানে ফিগার হব, নাহলে বেশি দীঘলে হয়ে যাব, তার পিছন খণ্ডত আমি উত্তল দাপনের চিত্র দুটো আছে সেইখানে আলোচনা করি অঙ্কন করি,
আৰু গোলাকার তাপনৰ সূত্র আৰু বিবর্ধন আলোচনা কৰিম। ঠিকে নহয়, এতিয়া এইখিনি আমি বুজিলোঁ, চিৰ বাহিৰত হ'ব, বিবৰ্ধিত হ'ব, অতিম্ব সৎ আৰু ওলোটা প্ৰকৃতিৰ হ'ব। সৎ আৰু ওলোটা প্ৰকৃতিৰ হ'ব, সৎ আৰু ওলোটা। গতিকে প্ৰতিবিম্ব আমি অৱতল তাপনৰ ক্ষেত্ৰত যিমানকেইটা প্ৰতিবিম্ব পালোঁ, সৎ আৰু ওলোটা প্ৰতিবিম্ব পালোঁ, ঠিক আছে। এতিয়া অৱস্থান বেলেগ বেলেগ, লক্ষ্যবস্তুৰ অৱস্থান সাপেক্ষে প্ৰতিবিম্বৰ অৱস্থান বেলেগ বেলেগ স্থানত হ'ব পাৰে তাপনখনৰ ক্ষেত্ৰত। তাপনৰ সন্মুখত এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ, যিমান এইটো হৈছে তাপনৰ সন্মুখ, প্ৰথমে আমি আলোচনা কৰিছোঁ, তাপনৰ পিছফাল হৈছে এইটো, ইফালে হৈছে পিছফাল আৰু বাওঁফালে হৈছে তাপনখনৰ সন্মুখ, অৰ্থাৎ লক্ষ্যবস্তু যিটো ফালে আছে সেই একেফালে আছে, অৰ্থাৎ সন্মুখত লক্ষ্যবস্তু আমি সন্মুখত ৰাখিছোঁ, তাপনখনত প্ৰতিবিম্ব দাপোনখনৰ সন্মুখত পাইছোঁ, অৰ্থাৎ তলফালে পাইছোঁ বেলেগ কথা, ওলোটা পাইছোঁ, সৎ পাইছোঁ বেলেগ কথা, কিন্তু দাপোনখনৰ সন্মুখত আছে। যিমানকেইটা আমি চিত্ৰ আঁকি দেখুৱালোঁ প্ৰতিবিম্ব, এই গোটেইকেইটা আটাইকেইটা প্ৰতিবিম্বৰ ক্ষেত্ৰত আমি কি, আটাইকেইটা প্ৰতিবিম্বৰ ক্ষেত্ৰত কি পাওঁ, দাপোনৰ অৱতল দাপোনৰ সন্মুখত লক্ষ্যবস্তু থাকে আৰু সন্মুখতে দাপোনখনৰ সন্মুখতে প্ৰতিবিম্ব গঠন কৰে। ঠিক আছে, এতিয়া লাষ্ট ফিগাৰ এটা আছে যিটোত আমি কি কৰিম, তাপনৰ মেৰু আৰু মুখ্য ফকাচৰ মাজত আমি কি ৰাখিম, লক্ষ্যবস্তুটো ৰাখিম, আৰু তেতিয়া কি হ'ব, অৱতল তাপনত অসত আৰু থিয় প্ৰতিবিম্ব গঠন হ'ব। এইটো হ'লে একমাত্ৰ চৰ্ত, যি চৰ্ত সাপেক্ষে কি হ'ব, অৱতল তাপনত অসত আৰু ওলোটা প্ৰতিবিম্ব আমি পাম। ঠিক আছে, আৰু প্ৰতিবিম্বৰ আকাৰো ডাঙৰ হ'ব, সংকুচিত নহয়, বিবৰ্ধিত হ'ব। গতিকে এই ফিগাৰটো আজি আঁকি লওঁ এতিয়া, আৰু আজিৰ ভিডিঅ'টোৰ শেষ শেষ চিত্ৰ হ'ব। এতিয়া আমি কি কৰিম, লক্ষ্যবস্তুৰ স্থান, লক্ষ্যবস্তু আমি এতিয়া ক'ত ৰাখিম, লক্ষ্যবস্তু আমি এতিয়া ৰাখিম পি, অৰ্থাৎ মেৰু, পি মানে প'ল, ইয়াত প্ৰিন্সিপাল এক্সিছ নহয়, ইয়াত প'ল মেৰু, দাপোনখনৰ কেন্দ্ৰ, প'ল আৰু মেৰু আৰু কেপিটেল এফ, অৰ্থাৎ মুখ্য ফ'কাছৰ মাজত ৰাখিম। মাজত ৰাখিলে কি পাম, আমি অসত আৰু থিয় প্ৰতিম্ব পাম অৱতল তাপনত, এইটো হ'ল চৰ্ত। আৰু বেলেগ বেলেগ চৰ্ত হবে, বেলেগ চৰ্ত যিমানখিনি অসীমত ৰাখোঁ বা চি আৰু এফৰ মাজত ৰাখোঁ, চিত ৰাখোঁ বা ফকাচত ৰাখোঁ, যিমানখিনি যিমানকেইটা আমি চৰ্ত পাইছোঁ তাত কিন্তু আমি সত আৰু ওলোটা প্ৰতিম্ব পাইছোঁ, কিন্তু এইটো চৰ্ত সাপেক্ষে আমি প্ৰতিবিম্ব যিটো পাম আমি অসত, প্ৰতিবিম্ব যিটো পাম প্ৰতিবিম্বটো কি হ'ব, অসত আৰু থিয় হ'ব, অসত থিয় আৰু বিবৰ্ধিত হ'ব। বিবৰ্ধিত মানে লক্ষ্যবস্তুতকৈ ডাঙৰ হ'ব, সৰু নহয়, লক্ষ্যবস্তুতকৈ ডাঙৰ হ'ব, বিবৰ্ধিত। ঠিক আছে, আৰু লগতে দাপোনৰ সন্মুখত নহয়, ঠিক আছে, দাপোনৰ পিছফালে গঠন হ'ব। অৱস্থান যদি আমি লিখিব লাগে, দাপোনৰ পিছফালে থাকিব, দাপোনৰ পিছফালে থাকিব প্ৰতিবিম্বটো, পিছফালে থাকিব দাপোনৰ, দাপোনখনৰ পিছফালে থাকিব অসৎ প্ৰতিবিম্বটো। এতিয়া আমি আঁকি চাম, অংকন কৰিম কেনেকৈ গঠিত হয় অসৎ প্ৰতিবিম্ব অৱতল দাপোনৰ ক্ষেত্ৰত। তেনেহ'লে সোনকালে আমি লওঁ, ঠিক আছে, অলপ ডাঙৰ কৰি ল'ব লাগিব, মুখ্য অক্ষ যিহেতু পিছফালে গঠন হ'ব, যিহেতু পিছফালে গঠন হ'ব অলপ ডাঙৰ কৰি ল'ব লাগিব, আমি অলপ ডাঙৰ কৰি ল'ব লাগিব, দৈৰ্ঘ্যটো বেছি ল'ব লাগিব, তাৰমানে ডাঙৰ কৰি মানে দৈৰ্ঘ্যটো বেছি ল'ব লাগিব। ঠিক আছে, এতিয়া আমি ল'লোঁ 0.6, 6 চেণ্টিমিটাৰ ৰাখিছোঁ ব্যাসাৰ্ধ, ভাজ ব্যাসাৰ্ধ, গতিকে 3 চেণ্টিমিটাৰ হ'ব মুখ্য ফ'কাছৰ যিটো পইণ্ট, 3 চেণ্টিমিটাৰ থাকিব, অৰ্থাৎ 3 চেণ্টিমিটাৰ হ'ব ফ'কাছ দৈৰ্ঘ্যৰ, ফ'কাছ দৈৰ্ঘ্য হ'ব 3 চেণ্টিমিটাৰ, ইয়াত চি, ইয়াত থাকিল এফ, কেপিটেল এফ, এইটো পইণ্টত থাকিল মেৰু, দাপোনখনৰ মেৰু, অৱতল দাপোনখনৰ মেৰু। গতিকে সোনকালে আমি দাপোনখন অংকন কৰি লওঁ, এইটো পইণ্টত ৰাখি, ঠিক আছে, অলপ ঠিক আছে, লৰ চৰ হৈ আছে, হ'ব ঠিক আছে, গতিকে আমি এনেকৈ পাই যাম।
গতিকে অবতল তাপোনখন আমি পালোঁ, অবতল তাপোনখন পালোঁ। এতিয়া আমি লক্ষ্যবস্তু ক'ত ৰাখিব লাগিব? পি আৰু এফৰ মাজত যিকোনো এটা পইণ্টত আমি চাপ'জ ইয়াত ৰাখিছোঁ, এইটো পইণ্টত আমি ৰাখিছোঁ, কথা কথা ৰাখিলোঁ আমি এইটো পইণ্টত, ঠিক আছে, ৰুলাৰৰ দাড়িৰ লগত এইটো মুখ্য দাড়ি ৰেখা ৰেখা লগত মিলাই লৈ মিলাই লৈ এনেকৈ যাতে লম্বভাৱে থাকে, মুখ্য কৰ্বত লম্বভাৱে থাকে যাতে লক্ষ্যবস্তুটো, ঠিক আছে, আমি পালোঁ এ বি লক্ষ্যবস্তু। এতিয়া কি হ'ব, সমান্তৰাল আকৌ ৰেখাৰ লগত দাড়িৰ লগত মিলাব লাগিব এনেকৈ। এতিয়া আমি কি পাম, প্ৰথমটো সমান্তৰাল ৰশ্মি পাম, সমান্তৰাল ৰশ্মি মুখ্য অক্ষৰ এনেকৈ আহিব, আহি প্ৰতিফলক পৃষ্ঠত পৰিব, ঠিক আছে, প্ৰতিফলক পৃষ্ঠত পৰিব, ই কি হ'ব, প্ৰতিফলনৰ পাছত কি মুখ্য ফকাচৰ মাজেৰে পাৰ হৈ যাব, এইটো মুখ্য ফকাচৰ মাজেৰে পাৰ হৈ যাব এনেকৈ, মুখ্য ফকাচৰ মাজেৰে পাৰ হৈ যাব, প্ৰতিফলন হৈছে মুখ্য ফকাচৰ মাজেৰে এনেকৈ পাৰ হৈ আহিব, ঠিক আছে। এতিয়া আৰু এটা ৰশ্মি আমি এনেকৈ আঁকিব লাগিব, মানে কি হ'ব, এনেকৈ আহিব, আহি প্ৰতিফলনৰ পিছত এই ভাস্কেন্দ্ৰ যে আছে ভাস্কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যাব, অৰ্থাৎ দ্বিতীয়টো ৰশ্মি আমি এনেদৰে ল'ম, ইয়াৰ পৰাই ল'ম আমি, যিহেতু আমি জানো যে ভাস ব্যাসাৰ্ধৰ মাজেৰে পাৰ হ'ব, এনেকৈ আঁকিব লাগিব, এনেকৈ মানে মই দেখাই দিছোঁ, মানে ইয়াৰ পৰা আহিব এনেকৈ, ঠিক আছে, প্ৰতিফলন প্ৰতিফলক পিছত পৰিব, একে মানে যেনেকৈ পৰিছোঁ তেনেকৈ প্ৰতিফলিত হৈ যাব আৰু, মানে ইয়াত আচলতে 90 ডিগ্ৰীত লম্বভাৱে পৰিছে, তো ইয়াত আচলতে লম্বভাৱে পৰি পৰাৰ কাৰণে এনেকুৱা হয়, যেনেকুৱা আমি সমতল তাপনত পাইছিলোঁ তেনেকুৱা হৈছে, গতিকে প্ৰতিফলনৰ পিছত লম্বভাৱে হোৱাৰ কাৰণে কি হ'ব, ই এনেকৈ আহি মানে এই যে ভাস কেন্দ্ৰ যে আছে ভাস কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যাব, ভাস্কেন্দ্ৰৰ মাজেৰে পাৰ হৈ যাব, ভাস্কেন্দ্ৰৰ মাজেৰে এনেকৈ পাৰ হৈ যাব। এতিয়া আমি কটাকটি নকৰিলে প্ৰতিফলক, এই যে প্ৰতিফলক যি প্ৰতিফলিত ৰশ্মি আছে, এই যে প্ৰতিফলিত ৰশ্মি আছে পৰস্পৰে কটাকটি কৰা নাই, গতিকে ই আপাত কটাকটি কৰিব, প্ৰকৃত কটাকটি কৰা নাই, মানে কি এই প্ৰতিফলিত ৰশ্মি, এই প্ৰতিফলিত ৰশ্মি আমি পিছফালে এনেকৈ বৰাই দিব লাগিব, পিছফালে যদি আমি বৰাই দিওঁ তেনেহ'লে তেনেহ'লে আমি এটা স্থানত কিবা আমি প্ৰতিবিম্বটো পাই যাম, গতিকে আমি পৰাই দিলোঁ, কেনেকৈ পৰাই দিম, এনেকৈ পৰাই দিওঁ, পৰাই দিওঁ এনেকৈ যদি পৰাই যাওঁ আমি, আৰু এইটো ৰশ্মিৰ ক্ষেত্ৰতো একেই কথা, একেই এনেকৈ আমি এনেকৈ যাই থাকিব লাগিব, গতিকে এই যিটো বিন্দুত কটাকটি কৰিছে, যিটো বিন্দুত কটাকটি কৰিছে এই বিন্দুটোত কি হ'ব, প্ৰতিবিম্ব গঠন হ'ব, প্ৰতিবিম্বটো কি হ'ব, দাড়ি লগত মিলাই ল'ব লাগিব, ৰুলাৰৰ যি যি দাড়ি আছে দাড়িৰ লগত মুখৰ লগত মিলাই ল'লে লম্বভাৱে পাই যাম, এনেকৈ পাই যাম, ঠিক আছে, গতিকে আমি এইটো পালোঁ এ ডেচ বি ডেচ, এইটো হ'ল প্ৰতিবিম্ব, গতিকে প্ৰতিবিম্বটো লক্ষ্যবস্তুতকৈ বহুত গুণে ডাঙৰ হৈছে, 2 গুণে বা 3 গুণে বা যিমান গুণে ডাঙৰ নহওক ডাঙৰ হৈছে, অৰ্থাৎ বিবৰ্ধিত প্ৰতিবিম্ব আমি পাইছোঁ, লগতে থিয় হৈছে, থিয় ঠিক আছে, থিয় আছে, ওলটি যোৱা নাই, প্ৰতিবিম্বটো ওলটি যোৱা নাই, গতিকে থিয় পাইছোঁ, আৰু লগতে অসৎ, অসৎ মানে কি প্ৰকৃত কটাকটি কৰা নাই, আমি যেতিয়া প্ৰতিফলিত ৰশ্মিটোৰ পিছফালে টানি আনিছোঁ, টানি দিছোঁ, তেতিয়াহে কটাকটি কৰিছে ৰশ্মিয়ে, নহ'লে নকৰিলেহেঁতেন কটাকটি, গতিকে আপাত কটাকটিৰ ফলত প্ৰতিবিম্বটো গঠন হৈছে, গতিকে অসৎ প্ৰতিবিম্ব আমি পাইছোঁ, গতিকে আমি কি পালোঁ, যেতিয়া আমি অৱতল তাপনত লক্ষ্যবস্তু মুখ্য ফকাচ আৰু মেৰুৰ মাজত ৰাখিম, তেতিয়া প্ৰতিবিম্ব অসৎ থিয় আৰু বিৱৰ্তিত হ'ব, লগতে তাপোনৰ সন্মুখত নহয় তাপোনখনৰ পিছফালেহে আমি কি পাম, তাপোনৰ পিছফালেহে আমি কি পাম, প্ৰতিবিম্বটো পাম, ঠিক আছে। আজিৰ কাৰণে এইখিনিয়েই, সকলোকে ধন্যবাদ জনাইছোঁ, আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰাৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ, কাৰণ ভিডিঅ' শ্বেয়াৰ নকৰিলে আমাৰ যে পৰিশ্ৰম আছে পৰিশ্ৰম বিফলে যোৱা যেন লাগে, ঠিক আছে, বুজিব পাৰিছে নিশ্চয়, সকলোকে ধন্যবাদ জনাইছোঁ পুনৰ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে হৈছোঁ, আৰু পৰৱৰ্তী খণ্ডত আমি উত্তল তাপনৰ চিত্ৰ
উত্তল তাপমাত্রার ক্ষেত্রে এই বস্তুগুলো আলোচনা করিম, অর্থাৎ লক্ষ্যবস্তুর প্রতি স্থানৰ বিষয়ে বিবর্তিত নাহকস্থ আলোচনা করিম, আৰু লগতে গোলাকার তাপনৰ যি সমীকরণ আছে সমীকরণ আৰু বিবর্ধনৰ বিষয়ে আলোচনা করিম। ধন্যবাদ। জয় অসম।